আনা এতিয়ালৈকে আমি মই ওপৰত জনাইছোঁ কথাটো তেতিয়ালৈকে এতিয়ালৈকে কোনো তাৰমানে এওঁলোকৰ কোনো এটা হেৰি দিয়া নাই ৰেছপনচিবিলিটি দিয়াই নাই আমাক আপোনালোকে কিমান টাইম ধৰি আহিছে ইয়াতে আধা ঘণ্টামান হ'ল আমি বৰপেটা মেডিকেল কলেজত মইতো তাত মানে বাগৰি গৈছিলো তাৰপিছত ইয়াতে আকৌ আহিয়ে মানে এওঁ বাগৰি গৈছে এক ডেৰ ঘণ্টামান হ'ল আমি মানে সেই পিপি কিট পিন্ধি আছো এই গৰমত ইমান গৰমত এই প্ৰখৰ গৰমত এনেকৈ তাৰমানে সেই বৰপেটা মেডিকেল কলেজলৈ লৈ আহিলো তাৰপিছত তাতে আধা ঘণ্টা এক ঘণ্টামান আমি তাতে মানে হেণ্ডঅভাৰ কৰাতে পেচেণ্টটো কিবা কৰাতে তাৰ পৰাই আকৌ আৰু মোক পঠাই দিলে আকৌ তাৰ পৰা ইয়াতে এটা পেচেণ্ট এজন পেচেণ্ট আমাক তাৰ পৰা আকৌ দি পঠাই দিলে এই কলগাছি চিভিললৈকে পৰা কোনো গুৰুত্ব দিছে নেকি আপোনালোকে চিভিলৰ পৰা এতিয়ালৈকে মানুহ আহে নাই মই ওপৰত জনাই আছোঁ কিবা কৰি গৈ কেনে মই এতিয়া মানে তাতে মই মানুহজনক মানে সেই ডক্টৰ নাৰ্ছক বা ৱাৰ্ড বয়ক কৈ থাকিম না এই মানুহজনক মই মানে চাম নকৰ চাওকচোন আপুনি চাওক এতিয়া সময় তিনিটা বাজিছে তো আমাৰ ইয়াতে বৰ্তমান যিকেইজন ডক্টৰ বা আদাৰ ষ্টাফ যেনেকুৱা ষ্টাফ নাৰ্ছ বা আমাৰ যিবিলাক ৱাৰ্ড বয় বা চুইপাৰ এওঁলোকে ৰাতিপুৱা নহয় লাষ্ট যিমান দিনৰ পৰা আমাৰ ক'ভিড ৱাৰ্ড ষ্টাৰ্ট হৈছে তেতিয়াৰ পৰা নন ষ্টপ কাম কৰি আছে দিনে ৰাতিয়ে কাম কৰি আছে কিন্তু আমাৰ বিশেষ অসুবিধা মানে বিশেষ অসুবিধা বুলি ক'লে আমাৰ ষ্টাফ বহুতে কম আৰু যিমান ষ্টাফ আছে আমি ডক্টৰ চাৰিজন লগাইছোঁ ৱাৰ্ড বয় দুজন বা ছিষ্টাৰ তিনিজন আৰু চুইপাৰ দুজন কিন্তু দেখা গৈ আছে যে মানে বৰপেটা চিভিল হস্পিটেল কলগাছিয়াত গোটেই ডিষ্ট্ৰিক্টৰ ইভেন বজালিৰ বাক্সা কিছুমান বঙাইগাঁৱৰ পেচেণ্ট ইভেন ধুবুৰীৰ পেচেণ্ট বা কেতিয়াবা মানে কামৰূপৰ পেচেণ্টো এটা এজন দুজন অহা দেখা যায় চব পেচেণ্ট কি হৈ আছে আমাৰ কলগাছিয়া চিভিল হস্পিটেলত সোমাই গৈছে ইভেন ৰাতিপুৱা এনেকুৱা হৈছে যে বৰপেটা মেডিকেল কলেজৰ পৰা যোৱা ৰাতি আৰু ৰাতিপুৱা কেইটামান পেচেণ্ট পঠাইছে কেইজনমান পেচেণ্ট পঠাইছে যিবিলাকৰ এছ পি অ'টো আমাৰ ইয়াতে আমি পাওঁ 60, 67, 68 কিন্তু এওঁলোকে লিখি দিয়ে 97, 98 তাৰমানে 97, 98 যদি আছে যদি চিম্পটম নাই তেতিয়াহ'লে হোম কোৱাৰেণ্টাইন দিব লাগে কিন্তু সেইবিলাকো ইয়াতে পঠাই আছে কিন্তু আমি অহাৰ পিছত চাওঁ বহুত বেয়া কণ্ডিশ্যন কিন্তু মই বুজি নাপাওঁ যে বৰপেটা মেডিকেলৰ পৰা বৰপেটা চিভিললৈ আহোঁতে ইমান কেনেকৈ ড্ৰপ হৈ যায় এছ পি অ'টো আৰু বিশেষ আৰু এটা কথা হ'ল যে বৰপেটা চিভিল হস্পিটেলত যদি গোটেই বৰপেটাৰ যিবিলাক এছিম্পটমেটিক বা মাইল্ড চিম্পটম বা মডাৰেট কেছ যিবিলাক আছে সেইবিলাক যদি ইয়াতে চব এডমিট মানে ইয়াতে আমি ৰাখি আছোঁ বা এডমিট হৈ আছে তেতিয়াহ'লে মই ভাবোঁ যে মানে বাহিৰৰ যিবিলাক হস্পিটেলত যিবিলাকত দুটা তিনিটা ডক্টৰ আছে আৰু ইয়াতে অ' পি ডি লোডটো কম গতিকে তাৰ পৰা যদি এজন দুজন ডক্টৰ যদি দিয়ে তেতিয়াহ'লে আমাৰ বহুত সুবিধা হ'লহেঁতেন এতিয়া চাওক দুজন ৱাৰ্ড বয় আছে নন ষ্টপ কিমান দিনৰ পৰা কাম কৰি আছে এতিয়ালৈকে খাব পৰা নাই তিনিটা বয় আছে খাব পৰা নাই ভিতৰত অক্সিজেন লাগি আছে 20টা পেচেণ্টৰ আৰু এটা এভৰি 10-15 মিনিটছত বা আধা ঘণ্টাত এটা দুটা তিনিটাকৈ পেচেণ্ট আহি আছে তো সেইবিলাকৰ অক্সিজেন লগোৱা বা যিবিলাক মানে তাতে চাফা কৰা সেইবিলাক কাম কৰি কৰি এইবিলাকৰ অৱস্থা নাই এতিয়া মই নিজে আহিছোঁ ইয়াতে যেতিয়া খবৰ পালোঁ যে এনেকুৱাকৈ পৰি আছে অহাৰ লগে লগে মই আহি পেলাই চব চালোঁ ৰেপিড টেষ্টটো ইয়াতে কৰালোঁ যদিও কৰাব নালাগিছিল কিন্তু উপায় নাই আমি ইমিডিয়েট চাব লাগে তাৰপিছত কৰি ইয়াতে পেচেণ্ট ওচৰতে এটা পৰি আছে কিন্তু আমি ওপৰৰ পৰা যে মাতিম ওপৰত আৰু ছিৰিয়াছ পেচেণ্ট যিকেইটা ষ্টাফ আছে কণ্টিনিউৱাছলি কাম কৰি আছে কাম কৰি থকাৰ পিছত আমি মেন পাৱাৰ মিলাব পৰা নাই আৰু এইটো এনেকুৱা নহয় যে আমি ওপৰত জনোৱা নাই আমি জইণ্ট ডাইৰেক্টৰকো জনাইছোঁ এ ডি চি ছাৰ আহে ৰাতি কেতিয়াবা 2টাত আহে কেতিয়াবা 12টাত আহে কেতিয়াবা ৰাতিপুৱা 3টাত আহে তথাপি আমি এওঁলোকক যেতিয়াই যি আহে আমি বুজাই দিওঁ কিন্তু আমাৰ মেন পাৱাৰ ইনক্ৰিজ কৰা নাই তাৰপিছত যোৱাকালি অক্সিজেনৰ চিলিণ্ডাৰৰ অভাৱ হৈ গ'ল ৰাতি মাত্ৰ 2টা অক্সিজেন আছিলে আৰু কেইটামান খালী আছিলে সেইবিলাক ফটো চটোও লৈ গ'ল কিন্তু সেইটো ছল্ভ কৰিবলৈ মানে কি ব্যৱস্থা সেইবিলাক কেতিয়াও নকৰে কিন্তু বস্তুবিলাক নোট কৰি লৈ যায় আৰু এইবিলাক ঠিক হ'ব লাগে বুলি কৈ দিয়ে কিন্তু কোনো মানে ঠিক হোৱাৰ কাৰণে যে বিহিত ব্যৱস্থা ল'ব লাগিব যে ঠিক আছে এইকেইটা আছে এইকেইটা নাই তেতিয়াহ'লে তুমি লগে লগে মানে ছল্ভ কৰি দিয়াৰ যিটো মানে পদ্ধতি সেই বস্তুটো নহয় সেইটো মই লাষ্ট টাইমৰ পৰা পাই আছোঁ